কার্বি আংলং সাইট অসাধিত পরিষদৰ প্ৰতিষ্ঠাদিবসৰ দিনটোতে তৃতীয়টো কাৰ্যকালৰ বাবে চিএমৰ দায়িত্বভাৰ ললে ডক্টৰ তুলিৰাম ৰহাং। নমস্কাৰ, ষ্টুডিঅ'ত মই পৰাগজ্যোতি শৰ্মা। এতিয়া কৈছোঁ অসমীয়া প্ৰেমটেমা পিতং বাতৰিলৈ। 23 জুন কাৰ্বি আংলং সাহিত্য পৰিষদৰ 70 সংখ্যক প্ৰতিষ্ঠা দিৱস আৰু এই প্ৰতিষ্ঠা দিৱসৰ দিনটোতে এইবাৰ কাৰ্বি আংলং সাহিত্য শাসিত পৰিষদৰ চিএমৰ তৃতীয়টো কাৰ্যকালৰ দায়িত্বভাৰ গ্ৰহণ কৰে। কাৰ্বি আংলং সাহিত্য শাসিত পৰিষদৰ তৃতীয়টো কাৰ্যকালৰ বাবে মুখ্য কাৰ্যবাহী সদস্য হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰি সাংবাদিকৰ সৈতে মত বিনিময় কৰি মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰহাঙে কয়, চতকৈ কাৰ্বি উগ্ৰপন্থী সংগঠনৰ সৈতে স্বাক্ষৰিত হোৱা MOS চুক্তিৰ সকলোবোৰ দফা পূৰণৰ বাবে অহা জুলাই মাহত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহক লগ কৰাৰ কথা প্ৰকাশ কৰে। সমান্তৰালকৈ অনাগত দিনত কাৰ্বি আংলং জিলাৰ উন্নয়নৰ বাবে আৰু অধিক সময় দি আগুৱাই যোৱাৰ প্ৰতিশ্ৰুতিও প্ৰদান কৰে। দায়িত্ব দিয়াৰ লগে লগে তাৰ কামো বাঢ়ি গ'ল। কাৰণ আগত যদি মই 10 ঘণ্টা কাম কৰে, এতিয়া মই 18 ঘণ্টালৈকে ৰাইজক সময় দিব লাগিব। আৰু যেতিয়া মোক তৃতীয়বাৰৰ কাৰণে মোক যিটো দায়িত্ব দিছে CM হিচাপে দায়িত্ব দিয়াৰ লগে লগে মোৰ অহংকাৰ হ'ব নালাগিব। অহংকাৰে পতনোন্মূল বুলি কয়। গতিকে যিটো ৰাইজৰ যি অভাৱ অভিযোগ, যিমানখিনি মই আলাপ আলোচনাৰ মাজতে সমস্যাবিলাক সমাধান কৰিব লাগিব। মোৰ লগত মানে মোৰ যিমানখিনি কলিগছ আছে, সন্মানীয় কাৰ্যবাহী সদস্য আছে, তেওঁলোকৰো মই কৈছোঁ, সন্মানীয় সদস্য MEC-বিলাক আছে, তেওঁলোকৰো মই কৈছোঁ যে আমি অহংকাৰ হ'ব নালাগে, ৰাইজৰ ওচৰত যাব লাগিব। ৰাইজৰ দুখ কষ্টবিলাকো আমি যিমান পাৰোঁ আলাপ আলোচনাৰ মাজত সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে আমি চেষ্টা কৰিম। আৰু সকলো জাতি জনগোষ্ঠীৰ লগত, সকলো ভাষা ভাষী, সকলো ধৰ্মাৱলম্বীৰ লগত আলোচনা কৰি পেলাই যাতে বিভাজন কৰিব নালাগে। সেই বিভাজন ৰাজনীতিটো নানি যে আমি একেলগে কাম কৰি যাতে কাৰ্বি আংলং সমস্যাবিলাক যাতে সমাধান কৰিব পাৰে, তাৰ কাৰণে আমি চেষ্টা কৰিব লাগে। আজি 26টা সমষ্টিত কাৰ্বি আংলং ৰাইজে আমাক আশীৰ্বাদ দিছে, মৰম কৰিছে। কাৰ্বি আংলঙৰ এটা ৰাজনীতিক ইতিহাস, অকল কাৰ্বি আংলং নহয় অসম আৰু ভাৰতৰ এটা ৰাজনীতিক ইতিহাস যে 26টা সমষ্টিতে এটা ৰাজনীতিক দলত গোটেইখিনি প্ৰাৰ্থী জয়যুক্ত কৰিছে, ৰাইজে আশীৰ্বাদ দিছে, মৰম দিছে। সেইটো আমি অহংকাৰ কৰিলে কিন্তু সেইটো আমাৰ সেই অহংকাৰটো সেইটো ফল পাই যাব। গতিকে আমি কষ্ট কৰিব লাগিব, যিমান পাৰোঁ সেই ৰাইজৰ যিটো অভাৱ অভিযোগবিলাকৰ জৰিয়তে ৰাইজৰ যিবিলাকৰ অভাৱ অভিযোগবিলাকৰ পূৰণ কৰিবৰ কাৰণে আমি চেষ্টা কৰিব লাগিব। কিন্তু সেইটো আমাৰ সেই অহংকাৰটো সেইটো ফল পাই যাব। গতিকে আমি কষ্ট কৰিব লাগিব, যিমান পাৰোঁ সেই ৰাইজৰ যিটো অভাৱ অভিযোগবিলাকৰ জৰিয়তে ৰাইজৰ যিবিলাকৰ অভাৱ অভিযোগবিলাকৰ পূৰণ কৰিবৰ কাৰণে আমি চেষ্টা কৰিব লাগিব। আমি সেইটো আমাৰ নিয়মমতে যাব, তাৰপাছত আজি এসপ্তাহৰ ভিতৰত গোটেইখিনি আহি যাব। আমি মানে বেছি দেৰি নকৰোঁ, কাৰণ আমি মই সদায় কৈ থাকে কৰ্ম সংস্কৃতিৰ জৰিয়তে আমি কাৰ্বি আংলং এটা পৰিৱৰ্তন আনিব লাগে। কিমানজন মেম্বাৰ দিব স্যার এক্সিকিউটিভ বডি? এতিয়ালৈকে আমি চিন্তা কৰা নাই, এতিয়া আলোচনা কৰিম যে এতিয়া কৰ্ম সংস্কৃতিৰ জৰিয়তে আমি কাৰ্বি আংলঙৰ এটা পৰিৱৰ্তন আনিব নালাগিব। কৰ্ম সংস্কৃতিৰ লগতে সকলো জাতি জনগোষ্ঠীৰ লগত আমি মিলি প্ৰীতি আমি কাম কৰিব লাগিব। এবাৰ আমি এটা চিষ্টেম কৰিম, এবাৰ যে আজিও মই ক'ম, যিবিলাকৰ কাৰ্বি আংলং অটনমাছ কাউঞ্চিলৰ কৰ্মচাৰী ইমপ্লয়ী আছে, তেওঁলোকে ৰাতিপুৱা 10টা বজাৰ পৰা 5টা বজাৰে কম্পালচৰি থাকিব লাগিব। আৰু তেওঁলোকৰ যদি কোনোবা যদি ইয়াৰ পৰা ছুটি নোলোৱাকৈ তেওঁলোকৰ CCTV কেমেৰা গোটেইখিনি ফিট কৰিম, তেওঁলোকৰ যদি কাম ইয়াত ছুটি নোলোৱাকৈ যদি কাম ইয়াৰ পৰা অফিচ নাহে, অফিচ যদি তেওঁলোকৰ নাহে, তেওঁলোকে এবচেণ্ট কৰে, তেনেহ'লে আমি কাৰ্বি আংলং অটনমাছ কাউঞ্চিলৰ যিমানখিনি কৰ্মচাৰী আছে তেওঁলোকৰ আমি ৰেহাই দিয়া নহ'ব। নিউজ ডেস্ক ৰিপৰ্ট কাটিউজ।
আন আন বছৰৰ দৰে কাৰ্বি আংলং সাহিত্য শাসিত পৰিষদৰ এবাৰ 70 সংখ্যক প্ৰতিষ্ঠা দিৱস উলহ মালহৰে কাৰ্বি আংলং সাহিত্য শাসিত পৰিষদৰ হামৰেণ শাখা খচিবলৈ প্ৰাংগণত উদযাপন কৰে। প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীমতে পুৱা পতাকা উত্তোলনৰ পিছতে বিধায়ক ৰূপ সিং তেওঁৰে ক্ৰমে জাতিৰ পিতা মহাত্মা গান্ধী, কাৰ্বি জননেতা চেমচন সিং ইংকি, ৰেংবহম ধনীৰাম ৰংপি, খৰ সিং টেৰাং, ছাৰ সিং টেৰাণৰ আৱক্ষ মূৰ্তিৰ কাষত একোগছিকৈ বন্তি প্ৰজ্বলন কৰি গভীৰ শ্ৰদ্ধা নিবেদন কৰে। পতাকা উত্তোলন আৰু শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ পিছতে দিনৰ প্ৰায় 11 বজাত বিধায়ক ৰূপ সিং তেওঁৰ পৌৰহিত্যত এক মুকলি সভা অনুষ্ঠিত হয়। মুকলি সভাখনত কাৰ্বিৰ ৰেছ ৰাম সিং ৰংহাঙৰ উপৰিও সিংথং ৰংবং আৰু আমৰি ৰংবঙৰ লিণ্ডকসকল বিশেষভাৱে উপস্থিত থাকে। মানে নেকান থৰ্চকেৰা ইচি কেপ্লেং হুদ আৰু মাংগা নাং তোমাৰ চিনি ল যে কাৰ্বি আংলং পি পি চি তুমি ক্লেম কৰমা তাৰ বাংকে নিলি নাই তুমি ভাল নাং থানে পিন্ধা তুমি চিনি লোন তাৰ চি মানে আসাম চৰকাৰ চৰকাৰে তুমি পেন তাতো মানে কাৰ্বি আংলং আপান কাটিং তোৰ পজি আপান নহয় জং কাটি টকা টেঙি পেলাই তাৰ বাংকে ইউনিভাৰ্চিটি ইউনিভাৰ্চিটি তাৰ লং পেন দা বাংকে এগ্ৰিকালচাৰ কলেজ ভেটেনেৰি কলেজ তাৰপাছত নাং পি পেন গভৰ্ণমেণ্ট কলেজ ডিগ্ৰী কলেজ নাং পি পাছত তাৰ চি ৰেলৱে তাৰ নাং পি হাইৱে তাৰ নাং পি চৰকাৰ তুম লাচৌ পি জে বাংকে ইং ডেংকেৰে এ চি লাচৌ কে চব হৈছে লাহে হাই আছে ইং ডেং তাই তোমাৰ লং লং প হামেনা পৰা সুন্দৰকৰ ৰিপৰ্ট কাট নিউজ। সৰুপথাৰ সমষ্টিৰ নৱনিৰ্বাচিত এম এছ চিৰ নিৰ্দেশত সৰুপথাৰ বিজেপি মণ্ডলৰ কিষাণ মৰ্চাই খেতিয়ক ৰাইজৰ মাজত বিতৰণ কৰিলে কঠীয়া। খেতিয়ক ৰাইজৰ এতিয়া খেতিপথাৰ খেতি কাৰ্য আৰম্ভণিৰ সময়, গতিকে এই সময়লৈ লক্ষ্য ৰাখি সৰুপথাৰ বিজেপি মণ্ডলৰ কিষাণ মৰ্চাই খেতিয়ক ৰাইজৰ মাজত বিতৰণ কৰিলে কঠীয়া। সমষ্টিটোৰ বিজেপি কিষাণ মৰ্চাৰ সভাপতি চেমচন টিমু, সম্পাদক কিষণ বি, বিজেপি সৰুপথাৰ মণ্ডল কমিটিৰ সভাপতি লক্ষীৰাম ৰংপি প্ৰমুখ্য ভালেসংখ্যক দলীয় নেতাই উপস্থিত থাকি ৰাইজৰ মাজত কঠীয়া বিতৰণ কাৰ্যসূচী সম্পন্ন কৰে। আপুনি বাৰু বিশুদ্ধ খোৱা পানীৰ অভাৱ অনুভৱ কৰিছে নেকি? এতিয়া আৰু চিন্তা নাই, কাৰণ বজাৰলৈ আহিল কাঞ্চ ৱাটাৰ। বিজ্ঞানসন্মত উন্নত মানৰ প্ৰক্ৰিয়াৰে প্ৰস্তুত কৰা কাঞ্চ ৱাটাৰে আপোনাক দূষিত পানীৰ ভয়াৱহতাৰ পৰা আঁতৰত ৰাখিব। কাঞ্চ ৱাটাৰ পিছত পুনৰ বাতৰি মচিয়া। দেশৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগত সংগতি ৰাখি পশ্চিম কাৰ্বি আংলঙৰ সিংথং সমষ্টিৰ উমলা ফেৰত বৃহস্পতিবাৰে পলিটান দিৱস উদযাপন কৰা হয়। সিংথং পৰিষদীয় সমষ্টিৰ উমলা ফেৰ আৰু ৰংজাং ফঙত স্থিত বিজেপি মণ্ডলৰ কাৰ্যালয়ত বলিদান দিৱসৰ উপলক্ষে দেশৰ হৈ জীৱন বলিদান কৰা দেশপ্ৰেমী বীৰসকলক সুঁৱৰি বন্তি প্ৰজ্বলনেৰে গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। শ্ৰদ্ধাঞ্জলি জ্ঞাপন অনুষ্ঠানত সিংথং বিজেপি মণ্ডলৰ সভাপতি জয় সিং পংৰু, বিজেপি যুৱ মৰ্চাৰ সম্পাদক ৰাজ সিং ইংকি প্ৰমুখ্য দলীয় নেতা তথা কৰ্মীসকলে অংশ লয়। বঠাডাংছৰ পৰা কেমেৰা পাৰ্চন ৰবিচন টিছৰ সৈতে জাচনিকী ৰিপৰ্ট কাট নিউজ। আজি অসমীয়া প্ৰেম টেম্পাৰটোৰ ইমানতে সামৰিছোঁ। ধন্যবাদ।